কাজিয়াবোৰৰ কথা কোনে শুনিব নিজৰ টাইমত গেলাই থৈ গৈছে নিজৰ দিনত ভাল টাইম আহিলে এন্ধাৰৰ বাট পাহৰি জিলিকিছে পোহৰে তহঁতৰ দিন শেষ হ'ল এটা দশক আগতে আহিলে ভাল টাইম আহিলে ঠকবাজি শেষ হ'ল উন্নয়নো আহিলে বিকাশ আছিল কাগজত ঘৰত ঢিমিকি চাকি গুমগুমীয়া আছিল গাঁও আৰু পোহৰ নাছিল ৰাতি দেশ বুলিবলৈ এয়াই আছিল ভয় লগা ছবিবোৰ তহঁতে দিছিলে আঁকি এতিয়া পাত্তা নিদিওঁ তহঁতক আৰু লুংগি পিন্ধা সিহঁতক আমি একো খাতি নকৰোঁ এইবাৰো নিৰ্বাচন এতিয়া ভোট নিদিওঁ ইহঁতক দগাবাজ তহঁতক কিয়নো ভাল টাইম আহিলে তই তেটো ফালি থাক তোক পাত্তা নিদিয়ে ভাল টাইম আহিলে তই তেটো ফালি থাক তোক পাত্তা নিদিয়ে ভাল টাইম আহিলে তই তেটো ফালি থাক তোক উপাৰ্জন ডাউন আৰু বস্তুৰ দাম আছিল ছুপাৰ ডুপাৰ আপ মায়ে ৰান্ধিবলৈ নাপাইছিল সুখৰো ভাত আমাৰ দুখত নাছিল সিহঁতৰ এষাৰো মাত হতাশা আছিল মাথো আৰু নাছিল একোৱে দাম বিকাশ নাছিল ৰেচন নাছিল চাকৰি নাছিল শান্তি নাছিল ব্ৰিজ নাছিল ৰাস্তা নাছিল পকেটত ধনো নাছিল পকীকৈ এখন ঘৰো নাছিল সপোনৰো আহৰি নাছিল তহঁতৰ দিনত একো ডালেই নাছিল দশক আগতে বয়কট হৈছিল কিয় ভাল দিন আহিলে তই তেটো ফালি থাক তোক পাত্তা নিদিয়ে ভাল দিন আহিলে তই তেটো ফালি থাক তোক পাত্তা নিদিয়ে তই তেটো ফালি থাকিলেও তোক পাত্তা নিদিয়ে ভাল দিন আহিলে ৭০ বছৰৰ অৱহেলা মনত ৰাখিছে অসমে